চন্দ্ৰযান তিনিৰ জৰিয়তে ইছৰোৱে সমগ্ৰ বিশ্ববাসীকে চমকিত কৰিছে। চন্দ্ৰপৃষ্ঠত ইতিমধ্যে ৰোভাৰ প্ৰজ্ঞানে বিচৰণ কৰি প্ৰথমটো তথ্য প্ৰেৰণ কৰিছে। চন্দ্ৰপৃষ্ঠত কি আছে কি নাই তাকে লৈ জল্পনা কল্পনা চলি আছে, তাকে লৈ সমগ্ৰ বিশ্ববাসীৰ কৌতূহল চলি আছে। দক্ষিণ মেৰুত ভাৰতে ইতিহাস ৰচনা কৰিলে। ভাৰতৰ এই কৃতিত্বৰ জয়গান আজি সমগ্ৰ বিশ্ববাসীয়ে গাই আছে। ইছৰোৰ এই জয়গানৰ সমান্তৰালকৈ চন্দ্ৰ অভিযান এতিয়া ৰাজনীতিৰ মেৰপেচত সোমাই পৰিছে। নমস্কাৰ প্ৰিয় দৰ্শক, মই জয়ন্ত মাধৱ গোস্বামী আপোনাক স্বাগতম জনাইছোঁ। লৈ আহিছোঁ চন্দ্ৰক লৈ যি ধৰণৰ এটা ৰাজনীতি বৰ্তমান দেশত চলি আছে সেই ৰাজনীতিৰ শেহতীয়া খবৰ। এই চন্দ্ৰ অভিযান এতিয়া যেন বিতৰ্কৰ আৱৰ্তত সোমাই পৰিছে ৰাজনৈতিক দৃষ্টিকোণৰ ফালৰ পৰা। এই চন্দ্ৰক লৈ এতিয়া শাসক বিৰোধীৰ বাকযুদ্ধ তুংগত উঠিছে। এই চন্দ্ৰক লৈ এতিয়া এই বিতৰ্কই এনে ৰূপ পাইছে যে এতিয়া যেন কৌতুকৰো সৃষ্টি হৈছে চন্দ্ৰ অভিযানক লৈ। চন্দ্ৰ হওক হিন্দু ৰাষ্ট্ৰ আৰু শিৱশক্তি পইণ্ট হওক সেই হিন্দু ৰাষ্ট্ৰৰ ৰাজধানী হয়। প্ৰিয় দৰ্শক, আপুনি ঠিকেই শুনিছে, এটা আজব দাবী এই মুহূৰ্তত চন্দ্ৰক লৈ কৰা হৈছে আৰু এই দাবী হৈছে চন্দ্ৰ হিন্দু ৰাষ্ট্ৰ হওক আৰু শিৱশক্তি পইণ্ট হওক সেই হিন্দু ৰাষ্ট্ৰখনৰ ৰাজধানী। সংসদত এই সন্দৰ্ভত এটা সিদ্ধান্ত লোৱা হওক, এই দাবী এই মুহূৰ্তত উত্থাপন হৈছে আৰু এই দাবী কৰিছে হিন্দু মহাসংঘৰ খণ্ডিত অংশৰ মুৰব্বী তথা ৰাজনৈতিক নেতা চক্ৰপাণী, স্বামী চক্ৰপাণীয়ে। দেশ কে প্ৰধানমন্ত্ৰী মাননীয় শ্ৰী নৰেন্দ্ৰ মোদীজীক বহুত বহুত ধন্যবাদ मैं देता हूं कि उन्होंने जिस प्रकार से चंद्रयान 3 जो चांद पर उतरा है उस स्थान का नाम शिव शक्ति पॉइंट रखा है और इसकी घोषणा किया है। लेकिन इसी के साथ मैं चाहता हूं कि इसके पहले की कोई और विचारधारा के लोग, इसके और देशों के लोग वहां पे जा करके वहां का फिर गजवा हिंद ना बनाए, इसलिए चांद को हिंदू राष्ट्र के रूप में घोषित किया जाए संसद से प्रस्ताव पास करके और वहां की राजधानी शिव शक्ति पॉइंट को बनाया जाए। क्योंकि इसके पहले कि कोई दूसरा जाकर के वहां पे जिहाद करे, वहां पे जाकर के वो इस्लामिक और अनेक विचारधारा को, कट्टरपंथी को फैलाए, आतंकवाद को फैलाए, इसके पहले चांद को एक हिंदू राष्ट्र के, हिंदू सनातन राष्ट्र के रूप में घोषित किया जाए। হয়, স্বামী চক্ৰপাণীৰ এই মন্তব্যই এতিয়া হাঁহিৰ খোৰাক যোগাইছে সমগ্ৰ দেশজুৰি আৰু স্বামী চক্ৰপাণীৰ এই মন্তব্যই এতিয়া বিতৰ্কৰ সৃষ্টি কৰিছে চন্দ্ৰ অভিযানক। কাৰণ মোদীয়ে 26 আগষ্টত গ্ৰীচৰ পৰা উভতি আহি বেংগালুৰুত উপস্থিত হৈছিল। ৰোড শ্ব' কৰি তেওঁ ইছৰোৰ কাৰ্যালয়লৈ গৈছিল, ইছৰোৰ মুৰব্বী এ সোমনাথক সাক্ষাৎ কৰিছিল, ইছৰোৰ বিজ্ঞানীসকলক তেওঁ অভিনন্দন জ্ঞাপন কৰিছিল, ইছৰোৰ বিজ্ঞানীসকলক মোদীয়ে চেলুট জনাইছিল আৰু সেই আৱেগিক ভাষণত মোদীয়ে কৈছিল যে যিটো অংশত লেণ্ডাৰ বিক্ৰমে ছফ্ট লেণ্ডিং কৰিবলৈ সক্ষম হৈছে সেই অংশৰ নাম হ'ব শিৱশক্তি পইণ্ট। লগতে চন্দ্ৰযান 2 যিটো অংশত অৱতৰণ কৰিছিল বা অৱতৰণৰ চেষ্টা চলাইছিল সেই অংশক তিৰংগা নামেৰে নামাকৰণ কৰা বুলি মোদীয়ে ঘোষণা কৰিছে। আৰু তাৰ পিছতেই দেখিবলৈ পোৱা হৈছিল বিৰোধীয়ে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক উভতি ধৰিছে। মোদীয়ে আৱেগিক ভাষণত কৈছিল যিটো স্থানত চন্দ্ৰযান 3 বুধবাৰৰ সন্ধিয়া 6:04 ছফ্ট লেণ্ডিং কৰিবলৈ সক্ষম হৈছিল, দক্ষিণ মেৰুত ভাৰতে ইতিহাস ৰচনা কৰিবলৈ সক্ষম হৈছিল, গতিকে সেই স্থান শিৱশক্তি পইণ্ট হ'ব কাৰণ শিৱৰ নামত মানৱ কল্যাণৰ সংকল্প সমাহিত হৈ আছে। এই শিৱশক্তি পইণ্টৰ পৰাই নৱপ্ৰজন্মই প্ৰেৰণা লাভ কৰিব। চন্দ্ৰমাৰ শিৱশক্তি পইণ্ট ভাৰতৰ বৈজ্ঞানিক আৰু দাৰ্শনিক চিন্তাৰ প্ৰতীক হ'ব, এনেদৰে মন্তব্য কৰিছিল প্ৰধানমন্ত্ৰীয়ে। আৰু সেই শিৱশক্তি পইণ্টক লৈ পৰৱৰ্তী সময়ছোৱাত দেখিবলৈ পোৱা হ'ল এতিয়া ৰাজনীতিৰ জোৱাৰ। চন্দ্ৰক লৈ এতিয়া ৰাজনীতিৰ বিতৰ্ক। চন্দ্ৰমা কে জিচ হিচ্ছে পৰ হামাৰা চন্দ্ৰয়ান উতৰা হে, ভাৰত নে উচ স্থান কে ভি নামকৰণ কা ফেছলা লিয়া হে। জিচ স্থান পৰ चंद्रयान 3 का मून लैंडर उतरा है, अब उस पॉइंट को शिव शक्ति के नाम से जाना जाएगा।
আৰু মোদীৰ সেইদিনা ইছৰোলৈ যোৱা যি ৰোড শ্ব, এই ৰোড শ্বক সমালোচনা কৰিছিল বিৰোধী কংগ্ৰেছে। ৰোড শ্ব কৰাৰ কি প্ৰয়োজন আছিল, ৰাজনীতি কিয় কৰা হৈছে চন্দ্ৰ অভিযানক লৈ, এনেদৰে কংগ্ৰেছে সমালোচনা কৰিছিল মোদীক। যদি ৰোড শ্বই কৰিবলগীয়া আছিল, ইছৰোৰ বিজ্ঞানীসকলক লৈ ৰোড শ্ব কিয় নকৰিলে, তেনেদৰে বিজ্ঞানীসকলক সন্মান কিয় যচা নহ'ল, কংগ্ৰেছে তেনেদৰে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিল। আৰু সেই শিৱশক্তি পইণ্টক লৈ পুনৰ কংগ্ৰেছৰ একাংশ নেতাই প্ৰশ্ন উত্থাপন কৰিছে। ত্ৰিৰংগা নাম কিয় দিয়া হ'ল? এইবাৰ কংগ্ৰেছৰ নেতা ৰশিদ আলভিয়ে উভতি ধৰিছে মোদীক। ইয়াৰ বাবে আমি কিছুদূৰ আগুৱাই যাব লাগিব বা উভতি যাব লাগিব 2008 চনলৈ, চন্দ্ৰ অভিযান একলৈ। কাৰণ চন্দ্ৰ অভিযান এক আৰম্ভ হৈছিল 2008 চনত, আৰু 2008 চনৰ সেই চন্দ্ৰ অভিযানে চন্দ্ৰপৃষ্ঠত পানী থকা বুলি এটা সন্ধান দিছিল, এটা অনুমান দাঙি ধৰিছে। এইগৰাকী কংগ্ৰেছ নেতা ৰশিদ আলভিয়ে তেওঁ উল্লেখ কৰিছে যে মোদীক সমালোচনা কৰি কৈছে যে মোদীয়ে যি শিৱশক্তি পইণ্ট ৰাখিছে, যি শিৱশক্তি পইণ্ট ছফ্ট লেণ্ডিং কৰিছে লেণ্ডাৰ বিক্ৰমে, সেই স্থানত শিৱশক্তি পইণ্ট ৰখা কাৰ্যটো অতি হাস্যকৰ। সমগ্ৰ বিশ্বই নৰেন্দ্ৰ মোদীক আহিব, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ কোনো কৰ্তৃত্ব বা অধিকাৰ নাই যে চন্দ্ৰপৃষ্ঠত লেণ্ডাৰ বিক্ৰমে অৱতৰণ কৰা নামাকৰণ কৰাৰ কোনো ধৰণৰ কৰ্তৃত্ব বা অধিকাৰ নাই বুলি দাবী কৰিছে। ৰশিদ আলভিয়ে লগতে এই কথাও দাবী কৰিছে যে 2008 চনৰ 14 নৱেম্বৰত চন্দ্ৰযান একক ইচ্ছাকৃতভাৱে ভাৰতে স্কেলিটন ক্ৰেটাৰৰ ভিতৰত পৰিবলৈ দিছে। 14 নৱেম্বৰ সেই দিনটো আছিল ভাৰতৰ প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰুৰ উপজাত দিন, আৰু সেইবাবে চৰকাৰে সেই পইণ্টটোক জৱাহৰ পইণ্ট হিচাপে নামাকৰণ কৰিছিল। এতিয়া ৰশিদ আলভিয়ে অভিযোগ কৰিছে যে মোদীয়ে হেনো সেই জৱাহৰ পইণ্টৰ নাম সলনি কৰি ত্ৰিৰংগা পইণ্ট ৰাখিছে। মোদীৰ বিৰুদ্ধে এই অভিযোগো আনিছে ৰশিদ আলভিয়ে, আৰু সেয়েহে ৰশিদ আলভিয়ে কৈছে যে প্ৰধানমন্ত্ৰী মোদীৰ কোনো ধৰণৰ কৰ্তৃত্ব নাই, চন্দ্ৰপৃষ্ঠত নামাকৰণ কৰাৰ কৰ্তৃত্ব নাই, আৰু এই কাৰ্যই সমগ্ৰ বিশ্ববাসীক হঁহুৱাব, সমগ্ৰ বিশ্বই মোদীক হাঁহিব। ৰশিদ আলভিয়ে লগতে ইয়াকো কয় যে চন্দ্ৰলৈ চন্দ্ৰযান প্ৰেৰণ কৰা আৰু মহাকাশ গৱেষণা কৰা সংস্থা তথা প্ৰতিষ্ঠান ইছৰো জৱাহৰলাল নেহৰুৰ নেতৃত্বতে পৰিচালিত হৈছে, আৰু সেয়েহে চন্দ্ৰযান এক যি স্থানত পৰিবলৈ দিয়া হৈছিল সেই স্থানক জৱাহৰলাল পইণ্ট হিচাপে বা জৱাহৰ পইণ্ট হিচাপে নামাকৰণ কৰা হৈছিল, আৰু সেয়েহে ভাৰতৰ কোনো এগৰাকী ৰাষ্ট্ৰ নেতাৰে জৱাহৰলাল নেহৰুৰ লগত প্ৰতিযোগিতাত নমাৰ সামৰ্থ্য নাই বুলিও কয় ৰশিদ আলভিয়ে। আৰু এনেধৰণৰ বিতৰ্ক চলি থকাৰ মাজতেই স্বামী চক্ৰপাণীৰ এই মন্তব্যই এতিয়া সমগ্ৰ দেশজুৰি তোলপাৰ লগোৱা পৰিলক্ষিত হৈছে। এতিয়া সংসদত হেনো এই সিদ্ধান্ত গ্ৰহণ কৰিব লাগে চৰকাৰে যে চন্দ্ৰৰ দক্ষিণ মেৰু হিন্দু ৰাষ্ট্ৰ হ'ব লাগে, আৰু সেই হিন্দু ৰাষ্ট্ৰৰ ৰাজধানী হ'ব লাগে মোদীয়ে নামাকৰণ কৰা শিৱশক্তি পইণ্ট। স্বামী চক্ৰপাণী হিন্দু মহাসভাৰ খণ্ডিত অংশৰ মুৰব্বী তথা ৰাজনৈতিক নেতা এইগৰাকী স্বামী চক্ৰপাণী। উল্লেখযোগ্য যে পলাতক মাফিয়া ডাউদ ডন ইব্ৰাহিমৰ যি সম্পত্তি নিলাম কৰা হৈছিল, সেই নিলাম হোৱা সম্পত্তি ক্ৰয় কৰি বিতৰ্কৰ সৃষ্টি কৰিছিল এইগৰাকী স্বামী চক্ৰপাণীয়ে, আৰু সেইগৰাকী স্বামী চক্ৰপাণীৰ এই মন্তব্যই এতিয়া পুনৰ বিতৰ্কৰ সূচনা কৰিছে। চন্দ্ৰপৃষ্ঠত ইতিমধ্যে ৰোভাৰ প্ৰজ্ঞানে 100 ঘণ্টা অতিক্ৰম কৰিছে। ইতিমধ্যে ইছৰোলৈ এই 100 ঘণ্টাৰ ভিতৰত প্ৰথমটো তথ্য প্ৰেৰণ কৰিছে। চন্দ্ৰপৃষ্ঠৰ তাপমান কিমান, চন্দ্ৰপৃষ্ঠৰ উষ্ণতা কিমান, সেইসমূহ ইতিমধ্যে জোখমাপ কৰি ইছৰোলৈ প্ৰেৰণ কৰিছে ৰোভাৰ প্ৰজ্ঞানে। 14 দিনীয়া এই যাত্ৰা ৰোভাৰ প্ৰজ্ঞানে সৰ্বমুঠ 500 মিটাৰ অতিক্ৰম কৰিব চন্দ্ৰপৃষ্ঠত। চন্দ্ৰপৃষ্ঠৰ বিভিন্ন দিশ অধ্যয়ন কৰিব, বিভিন্ন তথ্য সংগ্ৰহ কৰিব, যেনেদৰে ইছৰোৱে শিকাই বুজাই পঠাইছে ৰোভাৰ প্ৰজ্ঞানক, তেনেদৰে তথ্যসমূহ সংগ্ৰহ কৰি এটা এটাকৈ ইছৰোলৈ যোগান ধৰিব ৰোভাৰ প্ৰজ্ঞান আৰু লেণ্ডাৰ বিক্ৰমে। আৰু এনেকুৱা ধৰণৰ ব্যস্ততম সূচী চলি আছে চন্দ্ৰপৃষ্ঠত লেণ্ডাৰ বিক্ৰম আৰু ৰোভাৰ প্ৰজ্ঞানৰ, আৰু তাৰ মাজতেই এতিয়া ৰাজনীতিৰ মেৰপেচত সোমাই পৰিছে চন্দ্ৰপৃষ্ঠৰ দক্ষিণ মেৰু, আৰু যি চন্দ্ৰপৃষ্ঠৰ দক্ষিণ মেৰুক এতিয়া হিন্দু ৰাষ্ট্ৰ ঘোষণা কৰিব লাগে, আৰু শিৱশক্তি পইণ্ট মোদীয়ে ঘোষণা কৰা ছফ্ট লেণ্ডিং কৰা লেণ্ডাৰ বিক্ৰমে ছফ্ট লেণ্ডিং কৰা শিৱশক্তি পইণ্ট হ'ব লাগে সেই হিন্দু ৰাষ্ট্ৰখনৰ ৰাজধানী, যি আজব মন্তব্যই বিতৰ্কৰ সৃষ্টি কৰিছে, সমগ্ৰ বিশ্ববাসীকে যেন কৌতুকৰ আমোদ দিছে এনেকুৱা ধৰণৰ মন্তব্যই, আৰু তাকে লৈ এতিয়া ব্যাপক চৰ্চা চলি আছে দেশৰ ৰাজনীতিকে ধৰি বিভিন্ন মহলত।